হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আৰু কি খবৰ, সকলোৱে ভালনে বাৰু? আশা কৰোঁ সকলো ভালে আছে। নতুন এটা ভিডিঅ'ৰ সৈতে মোৰ চেনেলত আপোনালোকক আকৌবাৰ স্বাগতম জনালোঁ। আৰু দেখিছে ৰাতিপুৱা ইয়াত একদম দুকে মুখে আমি যাত্ৰা আৰম্ভ কৰিছোঁ। আৰু কলৈ যাত্ৰা আৰম্ভ কৰিছোঁ, কিয় কৰিছোঁ, গোটেইবোৰ আপোনালোকে থাম্বনেইল দেখি অকণমান হ'লেও গম পাইছে। আৰু ক'ত গৈ আছোঁ এইবোৰ আপোনালোকক পিছত জনাই আছোঁ। আৰু ব'লকচোন ৰাতিপুৱা পৰিৱেশটো অকণমান ভিডিঅ'বোৰ কৰি গৈ আছোঁ, আপোনালোকক যাত্ৰাটো দেখাই গৈ আছোঁ। চাই থাকিবচোন ভিডিঅ'টো। ৰাতিপুৱা যিহেতুকে আমি 5টা বজাতে যাত্ৰাটো আৰম্ভ কৰিছোঁ, আৰু এয়া ল'ৰাই একদম পূৰা আগত বহি তাক শুবলৈ দিছোঁ, সি নুশুৱে, চাই চাই আহি আছে। আৰু বলক কিমানখিনি দেখাব পাৰোঁ গোটেই আজি দিনটো। ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ৰাতিপুৱা 5টা বজাৰ পৰাই। আৰু এতিয়া এয়া 6:30 বাজিবলৈ হ'ল, আৰু এতিয়া এয়া বেলি ওলাইছে। আৰু বেলি ওলাইছে যে ইমান ধুনীয়া লাগিছে পৰিৱেশটো, মানে তাকে অকণমান দেখাই দিলোঁ আপোনালোকক। আপুনি চিনেৰিটো কিমান ধুনীয়া লাগিছে চাওকচোন, একদম মানে ছাইডত এটা পাহাৰ আৰু তাৰ লগত ধুনীয়াকৈ ৰঙাকৈ বেলিটো ওলাইছে ৰাতিপুৱা। আৰু এয়া আমি আহি পাইছোঁহি আৰু। আৰু এয়া আহি পালোঁহি আমি গুৱাহাটী, আৰু যিহেতুকে তাৰ আজি গুৱাহাটীত নেহেৰু ষ্টেডিয়ামত গেম আছে, তাৰ কম কাৰাঠে খেল আছে অল আছাম, আৰু তালৈ আহিছোঁ ল'ৰাটো খেলাবৰ কাৰণে। আৰু ব'লকচোন আজি ল'ৰাটো তাত খেল আছে আৰু কেনেকুৱাকৈ খেল খেলে অকণমান দেখাম। আৰু আপোনালোকে সকলোৱে তাক আশীৰ্বাদ কৰিব যাতে খেল ভালকৈ খেলিব পাৰে আৰু যাতে সি জিকে, আপোনালোকে আশীৰ্বাদ কৰিব। তাকে আপোনালোকক ভিডিঅ'টো কৰি গোটেই খেলখন অকণমান দেখাই থাকিব চেষ্টা কৰিম। আৰু আমি আহি পালোহি নেহেৰু ষ্টেডিয়ামৰ বাহিৰত, আৰু এয়া ৰখি আছোঁ আৰু ভিতৰত গৈ আপোনালোকক ভিডিঅ' কৰি দেখাই আছোঁ, চাই থাকিব। আৰু আমি আহি পালোহি আৰু ভিতৰত এয়া সোমালোঁ। আৰু নগাঁৱৰ পৰা কোন কোন খেলিবলৈ আহিছে আপোনালোকক গোটেইখিনি দেখাই আছোঁ। প্ৰথমে এটা ছিট বিচাৰি ভালকৈ বহি লওঁগৈ, তাৰপিছত আপোনালোকক দেখাই আছোঁ নগাঁৱৰ পৰা কোন কোন আহিছে খেলিবলৈ। আৰু আমাৰ নগাঁও গ্ৰুপটোৰ পৰা আহিছে 3জন, আৰু এয়া তেওঁলোকৰ মাকহঁত হয়। আৰু আমাৰ এয়া 3জন আহিছোঁ আৰু দেখাই আছোঁ আপোনালোকক গোটেইখিনি ভিডিঅ' কৰি। আৰু তেওঁলোকে কালিয়ে আহিলে যিহেতুকে মিতিৰ আছিলে, মিতিৰ ঘৰত থাকিলে, আৰু ৰাতিপুৱা ইমান সোনকালে আহি তেওঁলোকে খেলাবলৈ অসুবিধা পালে কাৰণে কালিয়ে আহি তেওঁলোকে ইয়াতে থাকিলে গুৱাহাটীত, আৰু এতিয়া ৰাতিপুৱাই আহিলে। আৰু আমাৰ যাত্ৰাটো আমি আজি ৰাতিপুৱাহে কৰিলোঁ, আৰু আমাৰ যিহেতুকে কিবা কাম আছিলে সেইকাৰণে আহিলোঁ আমি ৰাতিপুৱাহে। আৰু ৰাতিপুৱা এনেকৈ খেল থাকিলে মানে ৰাতিপুৱা জাৰ্ণি কৰি খেলাবলৈ ল'ৰা ছোৱালীক বহুত অসুবিধা হয়, সিহঁতে ভাগৰ লাগে। আৰু আমাৰ কাম আছিলে যিহেতুকে আমি সেইকাৰণে ৰাতিপুৱা আহিবলগীয়া হৈ গ'ল। আৰু এয়া অকণমান পৰিৱেশ দেখাইছোঁ, আৰু বহুত দূৰ দূৰৰ পৰা ল'ৰা ছোৱালীবোৰ আহিছে, মানে লখিমপুৰ, ধেমাজি, ডিব্ৰুগড়, মানে কলে মানে বহুত দূৰ দূৰৰ পৰা আহিছে, আৰু মানে বহুত মানে জেগাৰ পৰা আহিছে। আৰু ইয়াতে অল আছামৰ গেম আছে সেইকাৰণে আহিছে গোটেইবোৰ দূৰ দূৰৰ পৰা। আৰু আমাৰ এয়া 3টা পাৰ্টি, আমাৰ নগাঁৱৰ পৰা 3টা পাৰ্টি আহিছে ইয়াত। আৰু ইহঁত দুটাক মই ইহঁত 3টাকে ফটো একপি উঠাই লৈছোঁ, আৰু বাকীখিনি দেখাই আছোঁ ক'ত ক'ত কি হৈ আছে গোটেইবোৰ। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাই গ'লে গোটেই গেমখন উপভোগ কৰিব পাৰিব, চাই যাব আপোনালোকে। আৰু গোটেইকেইটাকে ইয়াৰ লাইনত থিয় কৰাইছোঁ আমি, আৰু তাকে অকণমান ভিডিঅ' কৰি কৰি গৈ আছোঁ, চাই থাকিব।
আৰু এয়া আমি ৰখি আছোঁ, সিহঁতে লাইনত থিয় হৈ আছে। আৰু সিফালে মানে খেল মানে আৰম্ভ হোৱাৰ আগতে বিহুৱে মানে খেলখন আৰম্ভ কৰিব, আৰু সিফালে ছাইডত বিহু হৈ আছে। তাকে অকণমান বিহু প্ৰগ্ৰামটো অকণমান দেখাই দিওঁ আপোনালোকক, বলকচোন আমি বিহু প্ৰগ্ৰামটো অকণমান চাই লওঁ। প্ৰগ্ৰামবোৰ শেষ হ'ল আৰু এতিয়া গেম ষ্টাৰ্ট হ'বলৈ হ'লহি। আৰু অকণমান গেমৰ পৰিৱেশটো দেখাই দিছোঁ। আমি আহি ওপৰত বহিলোহি আৰু পেৰেণ্টছবোৰ লগত থাকিব নিদিয়ে, সেইকাৰণে ওপৰত আহি বহি চাই থাকিব লাগে। তথাপিও মই মাজতে এবাৰ গৈ তাৰ গেমৰ ওচৰত ফটো বা ভিডিঅ' উঠাব অকণমান চেষ্টা কৰিম আপোনালোকক দেখাবৰ কাৰণে। আৰু এয়া আমাৰ পোৱালি গেম আহিছে আৰু তাকে এয়া ড্ৰেছ চেছ পিন্ধাই আছে। আমাৰ কোচ ছাৰ হ'ল এজন, আৰু এজন আছে, আৰু তেওঁলোকে অকণমান তাক প্ৰেক্টিছ কৰাই আছে আৰু খেলাবৰ কাৰণে। আৰু আপোনালোকে আশীৰ্বাদ কৰিব তাৰ যাতে গেমটো ভাল হয়। আৰু বলক তেনেহ'লে বাকীখিনি দেখাই আছোঁ। মই বাবা উঠা উঠা
ল'ৰাটোৰ গেম শেষ হৈ গ'ল আৰু ল'ৰাটো খেলি থাকোঁতে ভালকৈ ভিডিঅ' কৰিব মই নোৱাৰিলোঁ আৰু মোবাইলটো কোনোবা ফালেহে হৈ আছিলে তাক মই চাই থাকোঁতে গ'ল আৰু প্ৰথমবাৰ খেলিছে যে মোৰো ভয় লাগি আছিলে সেইকাৰণে ভালকৈ ভিডিঅ' কৰিবই নোৱাৰিলোঁ যিমানখিনি পাৰিলোঁ সেইখিনিকে দেখালোঁ আপোনালোকক আৰু সি 4 পজিশ্যনত ৰখিলে গেমত আৰু মানে ইমান মানে পাৰ্ফেক্টলি খেলিব নোৱাৰিলে সি সেইকাৰণে সি 4 পজিশ্যনত ৰখিলে আৰু যিয়ে নহওক 4 পজিশ্যনত ৰখিলে প্ৰথম খেলি সেইটোৱে মনটো ভাল লাগিছে আৰু এয়া প্ৰাইজবোৰ মই দেখাই আছোঁ আৰু প্ৰাইজ বিতৰণ হৈ আছে সিফালে আৰু আমি যিহেতুকে প্ৰাইজটো ল'বলৈ সময় নহ'ব আমাৰ সেইকাৰণে আমি সোনকালে যাবগৈ লাগিব আৰু ইয়াৰ পাছতে আৰু খেল আছে খেলৰ গোটেই খেল শেষ হোৱাৰ পিছতে প্ৰাইজ দিব আৰু তাৰ মেডেলটো ল'বলৈ আমাৰ সময় নহ'ব যিহেতুকে ইয়াত ৰাতি 11টামান বাজিব মেডেলবোৰ দিওঁতে সেইকাৰণে আমি গুচি আহিলোঁ আৰু মেডেলটো আমাৰ ছাৰ মানে কোচাৰজনে লৈ আহিব বাকী আপোনালোকক ফটো লগাই দিম পিছত আপোনালোকে তাৰে ভিডিঅ'টো চাই ল'ব আৰু ইয়াৰ এখন গুৱাহাটী খেলখনৰ আগতে আমাৰ ডিষ্ট্ৰিক্টত খেলিছিলে নগাঁও ডিষ্ট্ৰিক্টত খেলিছিলে সি তাতো মানে খেল পাৰিছিলে মেডেল পাইছিলে আৰু সেইখন খেল আপোনালোকক নেক্সট এটা ভিডিঅ'ত আহি আছে আপোনালোকক দেখাম বাৰু নগাঁও খেলটো খেলা আৰু সেইটো খেল সেইখন খেল খেলা দিন আছিলে মানে দিন হৈছিলে মই ভিডিঅ'টো এডিট কৰিব সময় নাই পোৱা কাৰণে আপোনালোকক দিব পৰা নাই আৰু এতিয়া গুৱাহাটী খেলখনৰ পিছতে মই নগাঁও খেলখনৰ ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিম আশা কৰোঁ ভিডিঅ'বোৰ খেলৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে আৰু আশীৰ্বাদ কৰিব যাতে আগলৈ যিমানকেইখন খেল খেলে সি ভালকৈ খেলিবলৈ পাৰে যাতে আশীৰ্বাদ কৰিব আৰু ষ্টেডিয়ামৰ পৰা ওলাই আহোঁতে আমাৰ 2 বাজিছিলে আৰু গোটেইখিনি আমি একেলগে আমাৰ গাড়ীতে আহিলোঁ আৰু এতিয়া ইয়াৰ পৰা ক'ত সোমাওঁ আপোনালোকক নেক্সট এটা ভিডিঅ'ত দেখাই